নিশ্চয় কৃপাঞ্জল, যে দেখা গৈছে যে গুৱাহাটী মহানগৰীত যি ধৰণৰ আচলতে ভূমি কেলেংকাৰী ঘটনা সংঘটিত হৈছে আৰু সেই ভূমি কেলেংকাৰীৰ যি ঘটনা, সেই ঘটনাৰ কিন্তু পৰোক্ষভাৱে সমগ্ৰ বিষয়টো নিৰীক্ষণ ৰাখিছে যিগৰাকী মহানগৰ আয়ুক্ত আৰক্ষী আয়ুক্ত তেওঁ, আৰু তেওঁ দেখা পোৱা গৈছে যে এটা প্ৰত্যেকখন আচলতে প্ৰত্যেকখন থানালৈ তেওঁ এটা নিৰ্দেশনা দিছে যে গুৱাহাটী মহানগৰীত যি ধৰণৰ ভূমি কেলেংকাৰী ঘটনা সংঘটিত হৈছে, যিসকল ভুক্তভোগীয়ে সেই বিষয়ে গোচৰ দিবলৈ আহে সকলো গোচৰ পঞ্জীয়ন কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু সেই অনুসৰি যিহেতু ক্ৰাইম ব্ৰাঞ্চত এটা গোচৰ ইতিমধ্যে সেইটো চলি আছে, আৰু অম্বিকাগিৰি ৰায়চৌধুৰী যি পৰিয়ালৰ যি ভূমি কেলেংকাৰী তাক লৈ গীতানগৰ থানাত গীতানগৰ আৰক্ষীয়ে সেই ব্যৱস্থা গ্ৰহণ কৰি আছে। আৰু যোৱাকালিৰ দিনটো দুজন, এগৰাকী বাহাৰুল ইছলাম খান, তেওঁ হৈছে এজন অধিবক্তা, আৰু আনগৰাকী লাটমণ্ডল ৰত্নেশ্বৰ দাস, তেওঁক ভৰলুমুখ থানাৰ এটা গোচৰত আচলতে গ্ৰেপ্তাৰ কৰিছে, আৰু আনগৰাকী বাহাৰুলক ক্ৰাইম ব্ৰাঞ্চৰ এটা গোচৰত গ্ৰেপ্তাৰ কৰিছে। আৰু দেখা পোৱা গৈছে সৰ্বমুঠ কালিৰ দিনটোলৈকে প্ৰায় 24গৰাকী দালাল, অধিবক্তা আৰু উপপঞ্জক কাৰ্যালয়ৰ বিভিন্ন তৃতীয় আৰু চতুৰ্থ বৰ্গৰ কৰ্মচাৰী দেখা পোৱা গৈছে যে সমগ্ৰ বিষয়টোত কেৱল এইসকলে আচলতে জড়িত নহয়, তেওঁলোকৰ যিহেতু এটা নেক্সাছ আছিল যে অধিবক্তাসকলে যি ডকুমেণ্টছৰ যিখিনি কাম, সেই কামখিনি তেওঁলোকে কৰে উপপঞ্জকৰ কাৰ্যালয় আচলতে সেই সকলো তথ্য আহৰণ কৰে যে যিসকল লোক আচলতে দুখীয়া দৰিদ্ৰ লোক তেওঁলোকৰ মাটি আছিলে কিমান আছে, ডাক নং পতা নং সেইখিনি আচলতে ভুৱাকৈ উলিয়াই কোনোবা এজন অধিবক্তাৰ ঘৰত আছে কাৰ্যালয় খুলি লৈ সেই সকলোখিনি কৰে। আৰু পৰৱৰ্তী সময়ত সেই বৃহৎ পৰিমাণৰ সেই ভূমিখিনি এটা কোনোবা এটা গোষ্ঠীক আচলতে বিক্ৰী কৰি দিয়ে বৃহৎ ধৰণৰ বিনিময়ত। দেখা পোৱা গৈছে যে দুদিন পূৰ্বে যিহেতু অম্বিকাগিৰি ৰায়চৌধুৰী পৰিয়ালৰ যি ভূমি কেলেংকাৰী তাক লৈ গৌৰৱ বৰুৱা ঘৰত ইতিমধ্যে অভিযান চলাইছিল, অভিযান চলাই তেওঁৰ পাছবুক, ATM, সমগ্ৰ তেওঁৰ যি নথিপত্ৰ সকলোখিনি গীতানগৰ আৰক্ষীয়ে জব্দ কৰিছিল। গতিকে দেখা পোৱা গৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ বিষয়টো তদাৰক কৰি আছে। কিছুদিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈ সমগ্ৰ বিষয়টোক লৈ আচলতে বুজ লৈছে। নিশ্চয় যে যি গীতানগৰ থানাত ৰুজু হোৱা গোচৰত এতিয়ালৈকে প্ৰায় 12গৰাকী লোক আচলতে গ্ৰেপ্তাৰ হৈছে, কিয়নো সেইটো এটা চেইন ছিষ্টেমত সকলোখিনি কৰা হৈছিল। অধিবক্তা আৰু দালালে মিলি সেই সকলোখিনি কৰিছিল, এজনে ভুৱাকৈ আচলতে নামজাৰি সেই সকলোখিনি কৰিছিল, তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। তেওঁ নামজাৰি কৰি দিয়া নামত আছে 12 লাখ টকা লৈছিল সেই ব্যক্তিজনৰ পৰা। গতিকে সকলোখিনি ক্ৰাইম ব্ৰাঞ্চত যিহেতু যোৱাকালিৰ দিনটোত দুগৰাকী উপপঞ্জক পৰ্যায়ৰ বিষয়াক জেৰা কৰিছিল দিনযোৰ, আৰু পৰৱৰ্তী সময়ত তেওঁলোক যাবলৈ দিয়া হৈছে যদিও যিকোনো মুহূৰ্তত সেই উপপঞ্জক আচলতে গ্ৰেপ্তাৰ হ'ব, কিয়নো তেখেতসকলে যদি ভিতৰুৱা সেই গোপন নথিপত্ৰ যদি সেই দালালক যদি যোগান নধৰে, অধিবক্তাক যদি যোগান নধৰে, তেনেহ'লে গুৱাহাটী মহানগৰীত এনেধৰণৰ ভূমি কেলেংকাৰী ঘটনা সংঘটিত হ'ব নোৱাৰে। আৰু সমগ্ৰ বিষয়টোক লৈ যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে তদানীন্তন যিগৰাকী আয়ুক্ত, জিলা আয়ুক্ত পল্লৱ গোপাল, যাৰ বিৰুদ্ধে আচলতে এটা তদন্তৰ ঘোষণা কৰিছে যে তেওঁৰ জ্ঞাতসাৰে সেই সমগ্ৰ কাণ্ড হৈছিল নে অজ্ঞাতসাৰে হৈছিল, যদি অজ্ঞাতসাৰে হৈছিল তেতিয়াহ'লে তেওঁৰ তলত থকা ADC পৰ্যায়ৰ কোনো ব্যক্তি জড়িত নেকি, সকলোখিনি যিহেতু চাই থকা হৈছে। গতিকে পৃথকে পৃথকে কেৱল যে 3খন থানাতে গোচৰ হৈছে, মহানগৰীৰ প্ৰত্যেকখন থানাতে ভূমি কেলেংকাৰী সন্দৰ্ভত বহু গোচৰ ৰুজু হৈছে। নিশ্চয়কৈ আচলতে দেখা পোৱা গৈছে আপুনি যিগৰাকী তাত গৃহৰক্ষী জোৱানৰ কথা কৈছে, তেখেত এগৰাকী গৃহৰক্ষী জোৱান, তেওঁ এটা গোপনীয় বিভাগৰ তেওঁ দায়িত্ব, নিৰাপত্তাৰ দায়িত্বত থাকে। সেইগৰাকী আচলতে দেখা পোৱা গৈছিল যে তদন্তত ওলাইছিল যে তেওঁলোকে প্ৰায় 3-4জন লোক লগ হৈ ভিতৰৰ যি গোপন ফাইল, সেই ফাইলসমূহ আচলতে দালালৰ হাতত এৰি দিয়ে। গতিকে সেই অভিযোগতে এইসকলক যিহেতু গ্ৰেপ্তাৰ কৰা হৈছে। আৰু দেখা পোৱা গৈছে হাতীগাঁও অঞ্চলৰ ইতিমধ্যে কেইবাজনো অধিবক্তা যিহেতু জালত পৰিছে, পূৰ্বতে যিসকল আছে জালত পৰিছিল তেওঁলোকৰ পৰা তেওঁলোকে সেই ধনেৰে, ভূমি জালিয়াতি কৰা ধনেৰে ইন'ভা গাড়ী কিনা তথ্য পোহলাইছিল, সেই ইন'ভা গাড়ী ইতিমধ্যে জব্দ হৈছে। তেওঁলোকৰ ঘৰৰ পৰা চিল, মোহৰ, উপপঞ্জক কাৰ্যালয় বহু নথি পত্ৰ তেওঁলোকৰ ঘৰৰ পৰা আচলতে জব্দ হৈছিল। গতিকে সেই নেক্সাছটোত এটা কথা গম পোৱা যায় যে একাংশ দালাল, উপপঞ্জক কাৰ্যালয়ৰ বিভিন্ন কৰ্মচাৰী, DTP অপাৰেটৰ সকলোৱে মিলি যে কেৱল উপপঞ্জকৰ কাৰ্যালয় নহয় এজন ব্যক্তিৰ ঘৰত অফিচ খুলি, কাৰ্যালয় খুলি তাত দালালৰ লগত যোগাযোগ কৰি যে কোনো একাংশ লোকৰ ভূমি যে বিক্ৰী কৰিছিল, সেয়া